দানবর শৰীৰতে তেন্তে যুদ্ধ প্ৰদানী প্ৰদৰ্শন কৰা বিক্ৰম নিজৰে তেন্তে হোক সূৰ্য দেৱতা যুদ্ধই হোক নিৰ্ণয় অন্তিম শিবায় ওম নমঃ শিবায় ওম নমঃ শিবায় হর হর মহাদেব হর হর মহাদেব হর হর মহাদেব সূর্য দেবতা ভক্তর অধীনময় তোর ভক্তর ওপৰত অত্যাচাৰ মই কেতিয়াও সহ্য নকৰোঁ পুত্র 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 কি প্ৰাণহীন হৈ পৰি আছে জগতৰ আলোকদাতা পুত্ৰ মোৰ পুত্ৰ পুত্ৰ কোনে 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 মোৰ পুত্ৰক মৃত্যু কৰিলে প্ৰদান কোনে কোনে কাশ্যপৰ অন্তৰত প্ৰদানিলে যাতনা নিৰ্মম মহাদেৱ শিৱৰ ত্ৰিশূলৰ প্ৰভাৱত মোৰ স্বামী আজি এনেকুৱা অৱস্থা মহাদেৱ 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 হে মহাদেৱ যোগেশ্বৰ হৈ হেৰুৱালা হিতাহিত জ্ঞান পুত্ৰ পুত্ৰ শোকত দগ্ধ কৰিলা আজি কাশ্যপৰ হৃদয় শুনা মহাদেৱ তুমিও সহিব লাগিব পুত্ৰ শোক কৰোণ যি ত্ৰিশূলৰ প্ৰহাৰে বধিলা মোৰ পুত্ৰক সেই ত্ৰিশূলৰ প্ৰহাৰে নিজ পুত্ৰক তুমি কৰিবা নিধন এই দিলো মই ঘোৰ অভিশাপ দিলো মই ঘোৰ অভিশাপ দিলো মই ঘোৰ অভিশাপ
মনোবেথা ত্যাগ কৰা ঋষিবৰ। এই ঘটনাই ভৱিষ্যতৰ পৰিঘটনাৰ আজিয়েই ঘটালে আৰম্ভণ। ঋষিবৰ, দোষ নকৰিব। এই সমস্ত পৰিঘটনাৰ অন্তৰালতে নিশ্চয় আছে উদ্দেশ্য গভীৰ। হে প্ৰভু কমললোচন, তোমাৰ মহিমা সঁচাই পাৰাপাৰ বিহীন। মোক ক্ষমা কৰক প্ৰভু, মোক ক্ষমা কৰক। পৰম কপাল বলে বলিয়া নহয়, সে মোৰ হৃদয়ধন ব্ৰহ্মা বিষ্ণু ৰুদ্ৰপী তুমি নাৰায়ণ, তিনিওকে একত্ৰে প্ৰভু লভি ধন্য হলে নাৰায়ণ। কিন্তু হে প্ৰভু, সূৰ্য দেৱতাৰ অবিহনে কেনেকৈ চলিব সৃষ্টি? গতিকে ইয়াৰ এটা উপায় চিন্তা কৰক প্ৰভু, ইয়াৰ এটা উপায় চিন্তা কৰক। হে প্ৰজাপতি, প্ৰভু, হে মহাদেৱ, প্ৰভু, দিবাকৰৰ অবৰ্তমানত সৃষ্টিত ঘটিছে বিশৃংখল। কাল চক্ৰও হৈছে খণ্ডিত। সমস্ত সৃষ্টি আজি ধ্বংসৰ মুখে হৈছে অগ্ৰসৰ। আহক, ত্ৰিমূৰ্তিৰ শক্তিৰে দিবাকৰক পুনৰ জীৱন কৰো প্ৰদান। জীৱা আজ্ঞা প্ৰভু। ব্রহ্মা বিষ্ণু মহেশ্বর একে যার কৃপাত প্রাণ নভে দেবদীবা শুনা দিবাকৰ, ভাগ্য বলে লভিলা শনিহেন পুত্ৰ ৰতন। জগত পালনত তোমাৰ পুত্ৰই আমাক কৰ্ম ফলদাতা ৰূপে কৰিব সহায়। বলা এতিয়া শনিক শান্ত কৰোগৈ। ভাল প্ৰভু। কত গলা জননী মোর মাতৃ। তোমার অবিহনে অখার এই শনির জীবন মাতৃ। এবার পুত্র বলে বুক স্নেহেরে করাহি সম্বোধন মাতৃ। মাতৃ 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 কইতা গইলা মাতৃ মোর মুক এৰি আরে তোমার বিহনে মই অতি তোমার বিহনে
জননী মোৰ বেদীৰ প্ৰতিভা জননী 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 বিহীন নেই সরাসর জগতর অধিকার নাই ভর্তি থকাৰ ধ্বংস ধ্বংস হব সকলো বক্র দৃষ্টি মোৰ চক্ষু যুগলৰ প্ৰয়োগ কৰিম সৃষ্টি ধ্বংসৰ বাবে বুজিব সকলোৱে শনিৰ মহিমা ধ্বংস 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 ৰক্ষা কৰা ৰক্ষা কৰা ৰক্ষা কৰা শান্ত হোৱা পুত্ৰকণে সেয়া চোৱা পুনৰ ঘূৰি আহিছো মই তোমাৰ ওচৰলৈ পুত্ৰ মাতৃদেৱী মোৰ পুত্ৰকণে শনি নাজানি কৰিলো মই মহাভুল নহয় পিতা অমূল্য ৰতন মোৰ গৌৰৱেৰে উজলালা পিতাৰ গৌৰৱ আহা আহা পুত্ৰ দিয়া মোক এটিবাৰ স্নেহ আলিংগন পিতা পিতা দিয়া দিয়া পদ তলে ঠাই পুত্ৰ হে ছায়াৰ নন্দন এই অধৰ্মৰ বাবেই হ'ল এনে অবাঞ্ছিত ঘটন ভগৱন্ত বিষ্ণুৰ আদেশ অনুক্ৰমে তোমাক দেৱ সমাজত প্ৰদানিলো স্থান কৃপা কৰি দেৱ সমাজৰ গৌৰৱ কৰিবা বৰ্ধন শুনা শনি প্ৰভু জন্ম তোমাৰ জীৱক কৰ্মফল প্ৰদানৰ হেতু প্ৰভু সেয়েহে আজি সন্তে তোমাক জগতৰ কৰ্মফলদাতা হিচাপে কৰ্তব্যৰ গুৰুভাৰ কৰ্ম প্ৰদান হে ত্ৰিদেৱ জননী ছায়াৰ অস্তিত্বক স্বীকৃতি নকৰিলে প্ৰদান জগতৰ কৰ্মফলদাতাৰ গুৰুভাৰ গ্ৰহণ মোৰ বাবে হ'ব সম্ভৱ সেয়ে হ'ব শনি ছায়াক দেৱীৰ মৰ্যাদা কৰ্ম প্ৰদান তেন্তে হে প্ৰভু আজি সন্তে জগতৰ কৰ্মফলদাতাৰ গুৰুভাৰ মই কৰিলো গ্ৰহণ ভগৱন্তই খনিকতে বত প্ৰদানিলা সমস্ত সবেদা কি সদি হৰি বোলা সমস্ত সবেদা কি সদি হৰি বোলা জয় কৰ্মফলদাতা শনিদেৱৰ জয় জয় কৰ্মফলদাতা শনিদেৱৰ জয় জয় কৰ্মফলদাতা শনিদেৱৰ
ৰত্নাকৰ প্ৰভু। নিজালয় মহা সুখেৰে কৰাকৈ বসতি। ভাল প্ৰভু। ব'লা দেৱী, ব'লা পুত্ৰ, নিজ লোকতে কবাগৈ অদ্যপান্ত বিৱৰি। তাৰ পিছত যাম মই সংজ্ঞা দেৱীৰ সন্ধানৰ সেতু। বল ব'লা দেৱগণ, আমিও নিজ নিজ কৰ্মত হওঁ অগ্ৰসৰ। ও হরি ও ভার মাঝে হইব অন্ত পুত্রী ওয়ারে পার্বতী না খ্যাত দেবী ভগবতী ওয়ারে পার্বতী না খ্যাত দেবী ভগবতী। আরে এহি বতে পাইলা গয়া সভার ভিতর ওয়ারে রাম হরি রাম হরি গুণানিরন্তর ওয়ারে রাম হরি রাম হরি গুণানিরন্তর। জগত মাতৃ দেৱীময় পাৰ্বতী হৈমৱন্তৰ নন্দিনীময় শিৱৰ অৰ্ধাংগিনী। যদিওবা দেৱেশ্বৰীময় নাৰীৰ প্ৰকৃত পৰিচয় হ'ল আৰু নাৰীৰ অস্তিত্ব পূৰ্ণ হয় সন্তানৰ প্ৰাপ্তি। যদিওবা জন্ম দিলোঁ মই কুমাৰ কাৰ্তিক, মমতাৰ আনন্দ যে মোৰ নহ'ল পূৰণ। তাৰকাসুৰক
নিধন কৰি গুচি গ'ল কাৰ্তিক জম্বুদ্বীপলৈ। শূন্য কৰি গুচি গ'ল নিজ মাতৃৰ কোলা হুকুমত। দেৱী স্বামী দেৱী দাসীৰ শত সহস্ৰ কোটি প্ৰণাম কৰিব গ্ৰহণ। উঠা দেৱী, পাহৰি নাযাবা আমাৰ প্ৰত্যেক কৰ্মৰ উদ্দেশ্য হৈছে কেৱল জগতৰ কল্যাণ সাধন। কিন্তু স্বামী মোৰ যে মাতৃত্বৰ তৃপ্তি নহ'ল পূৰণ। শুনা দেৱী, প্ৰভু সবৰে কৰ্ম ভিন ভিন, এই বিধিৰ বিধান জম্বুদ্বীপতে দক্ষিণাঞ্চলত অলেখী দৈত্য দানৱ এতিয়াও বিদ্যমান। জগতৰ কল্যাণৰ হেতু দেৱ সেনাপতি ৰূপে কুমাৰী কাৰ্তিক গৈছে অসুৰ নিধনৰ হেতু। স্বামী চিন্তা নকৰিবা দেৱী, চিন্তা নকৰিবা। মাথো প্ৰভু বৈষ্ণুৰ বন্যক ব্ৰত তুমি কৰা ধাৰণ, প্ৰভুৰ ইচ্ছাতে লভিম আমি সন্তানৰ মৰম। প্ৰভু দেৱী তেন্তে সেয়ে হ'ব। সন্ধ্যাৰ হ'ল সমাপন। প্ৰভু বিষ্ণুৰ পূজা কৰি সমাপন আৰম্ভ কৰিম পুণ্যব্ৰত মহান। তুমিতো নাজানা দেৱী, বহন কৰিছো মই শিৰতে কাশ্যপৰ ঘোৰ অভিশাপ। নিজ হাতে যেতিয়া পুত্ৰক মই কৰিম নিধন। লভিবা তুমি দাৰুণ আঘাত। প্ৰলয়ৰ মূৰ্তি ধৰি চণ্ডিকা ৰূপে সৃষ্টিত কৰিবা একি কাণ্ড। হে প্ৰভু নাৰায়ণ, তুমি হবা মহাদেৱৰ সাৰথী। যাও এতিয়া মই যোগ নিদ্ৰাৰ বাবে। হে মহাদেৱ, হে ত্ৰিনয়ন, দানৱৰ আৰাধ্য দেৱতা, মনৰ অভীষ্ট পূৰণৰ বাবে মোৰে তপস্যাৰ আয়োজন। নেওচিম প্ৰখৰ তাপ, নেওচিম বৰষুণ প্ৰবল, অহিম সকলো কষ্ট শৰীৰৰ। আমি আহিব লাগিব তুমি কৈলাশৰ পৰা, প্ৰদান দিব লাগিব মোক
মনোমদময় নমঃ শিবায় ওম নমঃ শিবায় ওম নমঃ শিবায় মহাদেব এমানত হওয়াই তুষ্ট কিন্তু স্থিতি মোৰ অচল অটল হে মহাদেৱ তুষ্ট হ'ব লাগিব তুমি কঠোৰ সাধনাত মোৰ প্ৰদান দিব লাগিব মনোমত মোৰ ওম নমঃ শিবায় ওম নমঃ শিবায় ওম নমঃ শিবায় গজাখোর ভক্ত প্রাণধন তোমাৰ উগ্ৰ তপতে নামি আহিছো মই কৈলাসৰ পৰা কোৱা কোৱা কি বৰ মই তোমাকে কৰিম প্ৰদান হে ভোলানাথ আজি মই পাতাল লোক কৰিছো শাসন কিন্তু প্ৰভু ত্ৰিভুৱন শাসনৰ অদম্য হেঁপাহ মোৰ জাগিছে হৃদয়ত গতিকে অনন্তকাললৈ স্থিত হোৱা তুমি নিজে মহাদেৱ উদৰত মোৰ সেয়া অসম্ভৱ গজাখোৰ অন্য বৰ মই তোমাকে সহজেই কৰিম প্ৰদান হে ভোলানাথ ভক্তৰ অধীন ভগৱান তেনেস্থলত তুমি কিবা দৰে ভক্তৰ ভক্তিকে কৰা অপেক্ষা নাই মহাদেৱ পুষ্ট হলা যেতিয়া তুমি সাধনা দেৱৰ মনত বৰ মোক প্ৰদান কৰা প্ৰভু মোৰ ইচ্ছাতে স্থিত হোৱা উদৰত মোৰ গজাখোর প্রভু জানা ইয়ার পরিণাম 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 জানো মহাদেব ভালদৰে জানো কি হ'ব পৰিণাম ইয়াৰ থাকা যদি তুমি উদৰত মোৰ মৃত্যু ভয় মোৰ নাথাকে সমূলি গতিকে হে মহাদেৱ নকৰিব পলম আহা মহাদেৱ স্থিত হোৱা উদৰত মোৰ ভক্তৰ মনোবাঞ্ছা কৰা পূৰণ বিনাশ কালে বিপরীত বুদ্ধি তথাস্তু দেখা দেখা সর্বজরে ঈশ্বর লীলা ওয়ারে গজা খুরর উদরত শিবে স্থিতি লইরা
হর হর মহাদেব, হর হর মহাদেব। পূর্ণ হল মধুরতে মোর লো হইলো অমরত্বময় পুত্রের বলন। ও শ্রীরতে ত্রিলোক বিজয়ময় করিম আয়োজন। প্রবঞ্চক সত্যলোভীহেন দেবতা সমাজ বঞ্চিত করে সমভাগ দানবর বড় সকলেই বঞ্চিত হরগর হুক ভুক আক্রমে অমর পরি অতল বিক্রমেরে তকুটেক কম্পাই হিঙ্গনাদেরে বেতারিন তহতক ভাই অরগার বড়া দেবতার উৎপীড়ন, দেবতার নির্যাতন মহা দাঁত আছে গজা খনর। শিৱসেনা পাৰ্বতী আছে অতিকে নিঠৰুৱা। তথাপিতো অযত আশা মই বান্ধিছো মনত। লভিম এক পুত্ৰ সন্তান অতিকে মনোৰম। লভিম এক পুত্ৰ সন্তান অতিকে মনোৰম। লভিম এক পুত্ৰ সন্তান অতিকে মনোৰম। বহু পলমেই হ'ল। দিনমণিৰ অস্তাচলত হ'ল উপস্থিত। সন্ধ্যাৰ পূজা হ'ল সমাগত। যাওঁ মই স্নানৰ হেতু নকৰি পলম।
তোমাৰ মনোবাঞ্ছা পূৰ্ণ হ'ল ভগ্নী সঞ্চাৰিলো প্ৰাণ তোমাৰ মধুৰ কল্পনাত লভিবা পুত্ৰ তুমি মহাগুণবান লভিবা পুত্ৰ তুমি মহাগুণবান লভিবা পুত্ৰ তুমি মহাগুণবান ও হরি ও প্রবেশিলা সভার মাঝে পার্বতী লয়নাখে চলি যাই দেখি দেখো লয়নাখে চলি যাই দেখি দেখো এহি মতে পাইলা গয়া সভার ভিতর রাম হরি রাম হরি ভোলা নিরন্তরে রাম হরি রাম হরি ভোলা নিরন্তরে মাতৃ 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 কোন কোন সুমধুৰ সুমধুৰ বচন চিত্ৰচুৰ বদন তেজস্বী মুখমণ্ডলৰ দৰে উদ্ভাসিত কোন তুমি দিব্য কলেবৰ মাতৃ মই তোমার এই পুত্র মোৰ আহিছো মই তোমার মাতৃত্ব পূরণৰ বাবে মহাদেবী পার্বতী তোমার কল্পনায় হাকার রূপ করিলে ধর লভিলা তুমি গুণবান পুত্র রতন লভিলা তুমি গুণবান পুত্র রতন লভিলা তুমি গুণবান পুত্র রতন আহা আহা পুত্ৰ আহা কাষ চাপি তৃপ্ত হ'ল আছে মাতৃত্ব বাসনা মোৰ মাতা প্ৰণিপাত কৰিবা গ্ৰহণ পুত্ৰ বাচা আহিছো মই তোমাৰ সৰ্বকাৰ্য সাধনৰ বাবে বাচা মাতৃ বাচা মোৰ আচলৰ ধন হিয়া উজাৰি মই আশীৰ্বাদ কৰিছোঁ প্ৰধান কিন্তু কিন্তু পুত্ৰ কিন্তু বুলি ৰৈ গলা কিয় জননী পুত্ৰ মাতৃ শংকা ভাৱ জাগিছে মনত কি জানিবা তুমিও মোৰ কাষৰ পৰা চোৱাকৈ আঁতৰি চিন্তা নকৰিবা জননী
থাকিম সদায় তোমাৰেই কাষ পুত্ৰ পালি যাম সকলোতে আজ্ঞা তোমাৰ এয়ে প্ৰতিশ্ৰুতি মই কৰিলোঁ প্ৰদান ধন্য ধন্য পুত্ৰ মোৰ মাতৃ গৰ্ভত পক্ষ মোৰ উঠিছে উঠলি পুত্ৰ ব'লা মাতৃ। উপভোগ কৰোঁগৈ আমি কৈলাশৰ দৃশ্য বিতুপন ব'লা মাতৃ ব'লা ভদ্র গজমুখ পিতা সর্বশক্তিমান গজাক্ষরময় মহাদেৱৰ শক্তিৰে বলিয়ান হৈ দেৱতাৰ ওপৰত মই লম প্ৰতিশোধ পিতা আদেশ কৰা পিতা সাজু আছে দানৱৰ সৈন্য বিশাল বিশ্ব ধ্বংস মূৰ্তিৰে লুণ্ঠিত কৰি দেৱতাৰ গৌৰৱ ভাবিম দানৱৰ সাম্ৰাজ্য বিশাল তেন্তে ভদ্ৰ পিতা বিলম্বনৰো নহে প্ৰয়োজন মৰা যাওঁ আমি স্বৰ্গ দখলৰ দেহেতো জয় দানৱ ৰাজগদাসুৰৰ জয় জয় দানৱ ৰাজগদাসুৰৰ জয় জয় দানৱ ৰাজগদাসুৰৰ জয় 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 যুদ্ধ যাত্ৰা কৰি চলে দানৱৰাজন আৰে ৰাম হৰি গোদাসৰ বচন গজাখুৰৰ জয় দানৱ ৰাজ গজাখুৰৰ জয় মহামহাবীৰগণৰ জয় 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 ও লাগিলে ক ঘূৰদন অতি ভয়ংকৰ ইন্দ্ৰ সমেৰণ কৰে দানৱৰা জন খনিকৰি বিজয়তে গৰ্ব নকৰিবি গজখুৰ সন্মুখীন হলে নাৰায়ণৰ লভিবা মৰণ প্ৰতিফল ৰূপে মন্দিৰ মুখত এনে গৰ্বিত বচন নকৰে শোভন পুত্ৰ গজমুখ পিতা নকৰিব পলম লৈ যোৱা ইন্দ্ৰক পূৰ্ণ হল অতৃপ্ত বাসন বলৰ জগত মই কৰিলো প্ৰদানত থাপিলো দানৱৰ সাম্ৰাজ্য বিশাল যাওঁ এই
মহা আনন্দর বরা হরগর অপেশ্বরীগণের মনোরম নৃত্যগীত উপভোগ করঙ্গই গন্ধর্বই বজাব বাজানা ভিতরে তালে তালে পান করি মদিরা বিধয় উৎকম্ময় করি বায়ুধর জগতৰ কৰ্ম ফল দাতা ৰূপে যদিও বা লভিলো সন্মানৰ আসন তথাপিও ৰোমন্থন কৰিলেই সেই তিক্ত স্মৃতি অতীতৰ ঘৃণা ভাৱ জাগ্ৰত হয় জীৱনৰ ওপৰত নিমগ্ন হৈ নাৰায়ণৰ একান্ত ধ্যানত অসমৰ্থ হলো মই শুনিবলৈ বাজ্য দামিনীৰ কাতৰ আহ্বানক তেতিয়াই অপমান বোধ কৰি দামিনীয়ে পতা নিলে অভিশাপ ঘোৰ মুহূৰ্ততেই মোৰেই দৃষ্টি হৈ পৰিল জগতৰ বাবে অহিতকৰ মাথোন যতেই এবে দৃষ্টি মোৰ সৃষ্টি হৈ কেৱল প্ৰলয় ধ্বংস হৈ কাৰোবাৰ জীৱন করুণা মাইরা করিও কৃপা যে সীত নারায়ণ নারায়ণ গ্রহপতির জয় হোক দেৱঋষি ক্ষমা ক্ষমা গ্রহপতি মোক দৰ্শনৰ আশা কৰি পৰিহৰ দৰ্শন কৰা গৈ কৈলা কৰে দিব্য বালক কি ক'লে দেৱঋষি কোন সেই দিব্য বালক শুনা গ্ৰহপতি ভাগ্য বোলে উপস্থিত হলো মই কৈলাশ ধামত স্বচক্ষে দৰ্শন কৰিলো গৌৰী নন্দনক দেখি গৌৰী পুত্ৰৰ দিব্য কলেবৰ তেজস্বী মুখমণ্ডল মন্ত্ৰমুগ্ধ হৈ মোৰ নয়ন যুগ দেৱঋষি গতিকে ভাবিলো গ্ৰহপতি শুনিনো কিয় বঞ্চিত হ'ব লাগে তেনে সৌভাগ্যৰ পৰা দেৱঋষি যোৱা গ্ৰহপতি অনতি পলমে যোৱা কৈলাশ ধামে কৰাকৈ গৌৰীপুত্ৰৰ শ্ৰীমুখ দৰ্শন নাই দেৱঋষি যদিহে কুদৃষ্টি প্ৰধান মই গৌৰীপুত্ৰৰ ওপৰত নিশ্চয় ঘটিব অথন্তৰ গ্ৰহপতি দেৱঋষি পাহৰি গ'ল যে যাৰ পিতা যোগেশ্বৰ মহাদেৱ নিজেই মাতৃ যাৰ আদিশক্তি অসুৰ নাখিলি তেনেহেতু দিব্য বালকৰ কিবা দৰে হ'ব পাৰে ক্ষুদ্ৰ অপকাৰ আৰু গ্ৰহপতি কেৱল মাত্ৰ গৌৰীপুত্ৰৰ ওপৰত ৰাখিলে দৃষ্টি ক'তনো বিপৰীতে ঘূৰিব সৃষ্টি নাৰায়ণ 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 অৱশ্যে সত্য কথাই প্ৰকাশ কৰিছে দেৱঋষিয়ে
যাম মই কৈলাসলৈ অতি গোপনে ক্ষণিকৰ ভাৱে দৰ্শন কৰি গৌৰ পুত্ৰক তৃপ্ত কৰিম নিজৰ জীৱন। নারায়ণ নারায়ণ। হে মহাদেৱী পাৰ্বতী, নাৰদ কৰিবা ক্ষমা। জগত কল্যাণৰ বাবে এনে প্ৰবঞ্চ কৰা আছিল অতিকে প্ৰয়োজন। ময়ো যাওঁ পৰৱৰ্তী কৰ্মত সংগ্ৰহ। প্ৰভু কিনো তোমাৰ লীলা প্ৰভু, কিনো তোমাৰ লীলা, কিনো তোমাৰ লীলা প্ৰভু, কিনো তোমাৰ লীলা। তোমাৰ পাদলীলা ধৰিবনো কিনো তোমাৰ লীলা প্ৰভু, কিনো তোমাৰ লীলা, কিনো তোমাৰ লীলা প্ৰভু, কিনো তোমাৰ লীলা, কিনো তোমাৰ লীলা প্ৰভু, কিনো তোমাৰ লীলা। তোমাৰ পাদলীলা ধৰিবনো কিনো তোমাৰ লীলা প্ৰভু, কিনো তোমাৰ লীলা। নারায়ণ নারায়ণ নারায়ণ। হে প্ৰভু, শনি প্ৰণিপাত কৰিব গ্ৰহণ। মোক কিয় হঠাতে কৰালে স্মৰণ? আদেশ কৰক প্ৰভু, কিবা কাৰ্য মই কৰিম সাধন। শুনা শনি প্ৰভু, জগত সঞ্চালনত আমাক সহায়ৰ হেতু নিক্ষেপ কৰাকৈ বক্ৰ দৃষ্টি তোমাৰ গজাখুৰৰ প্ৰতি। প্ৰভু উচিত সময়ত সকলো ভালদৰে বুজিবা তুমি। ভাল প্ৰভু, তোমাৰ বিচিত্ৰ লীলাই অথমে নুবুজিলো প্ৰভু। বাৰু প্ৰভু, যাওঁ মই গজাসুৰৰ ৰাজ্যত কৰোগৈ প্ৰৱেশ। বাৰু সেবে যাওঁ আমি গজাসুৰৰ উদৰৰ পৰা মহাদেৱক উদ্ধাৰৰ হেতু। বিপ্ৰবেশে বংশী বজাই মুগ্ধ কৰি গজাসুৰক সত্যত কৰিম আবদ্ধ। যদিহে স্ব ইচ্ছাই গজাসুৰে মহাদেৱক উদৰৰ পৰা নকৰে মুক্ত, তেন্তে অস্ত্ৰ প্ৰয়োগৰ বাবে আমি নহম কুণ্ঠিত। ভাগ্যৰ বিবৰ্তন ঘটাই লভিলো মই সৌভাগ্যৰ শ্ৰেষ্ঠতম পৰশ। স্বৰ্গমৰ্ত পাতাল পদানত কৰিবে আজি মই প্ৰলুকৰ ৰাজেশ্বৰ। কঠোৰ তপেৰে ৰাখি মহাদেৱ গুণৰত লভিলো মই জৰাবিহীন জীয়ন। লভিলো অমৰত্ব মই অতি সহজতে।
একে হঠাৎ শুনা পাওঁ কাক্য পক্ষীৰ বিকট চিঞৰ। এয়াকে গ্ৰহপতি শনিৰ আগমন। ভাৱ হয় মনত বক্ৰ দৃষ্টি প্ৰদানিবৰ বাবে মোৰ ওপৰত গ্ৰহপতি শনিৰ আগমন। পিতা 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 পুত্ৰ গৌতমক পিতা কিয় আহিলা ইমান বেগেৰে? পিতা ঘটে নেকি কিবা প্ৰলয় হঠাতে? পিতা ক্ষণিকতে ঘটিল অথন্তৰ পিতা। এক উদ্যমত্ত বিষমে দানৱ সেনাত কৰিছে আক্ৰমণ। ফলস্বৰূপে পিতা কোনোজনে হেৰুৱাইছে প্ৰাণ, কোনোজনে কৰিছে প্ৰাণ। মোৰ পুত্ৰবোৰ পৰাজিত হৈ সামান্য বৃক্ষবোৰ হাতত অসহায় অৱস্থাৰ প্ৰকাশ কৰা মোৰ সন্মুখতে পিতা ত্ৰিলোকৰ ৰাজ ৰাজস্বৰ গজাখৰৰ ক্ষুদ্ৰ মধু সময় নাই এনে সামান্য ঘটনাত ব্যস্ত হ'বৰ বাবে। যোৱা পিতা নিজ শক্তি সামৰ্থ্যৰে সেই উন্মত্ত বৃক্ষক প্ৰতিহত কৰা। ক্ষমা কৰিবা পিতা, এইবাৰ বিক্ৰমেৰে বিষভোগ কৰিম প্ৰতিহত। এইবাৰ তই নাপাবি নিশ্চয়। যদিও বা গজমুখকে কৰিছো তিৰস্কাৰ, এক আচৰিত ভাৱ জাগৃত হৈ মনত মোৰ এটি সামান্য বৃক্ষভে শক্তিশালী দানৱ সেনাৰ ঘটাই প্ৰমাণ। তেন্তে সেই উন্মত্ত বৃক্ষভ যোগ্য প্ৰতিফল তই লভিবি আজি। কি যে সুন্দৰ মধুময় অপূৰ্ব সুৰৰ মূৰ্ছনা।